হেল্ল' জুজু বেক কোনোৰে বাপে মা ভণ্ডক আশা কৰোঁ বেক কোনে কম আগ তেচে মই বহুত দিন পৰ ভিডিঅ' আপলোড কৰিলোঁ আশা কৰোঁ নতুন বেক কম লাগিব তে ফাৰ্ষ্ট অফ অল মোৰ নাগান হ'লে অভিনৱ চাকমা মই অৰুণাচলত মই বিল্ডিং কনষ্ট্ৰাকশ্যনত কাম কৰোঁ এজ এ চিভিল ইঞ্জিনিয়াৰ তে মই এই ভিডিঅ' থ্ৰুন দি আমি হিহি ঘূৰি ফেই হিহি চকু দি ফেই হিহি কৰাৰ পৰে আমাৰতোন চিনি থাকে আশা কৰোঁ তোমাৰতোন গম লাগিব তে ভিডিঅ'খন কম পেলে শ্বেয়াৰ কৰিছোঁ লাইক কৰিছোঁ ছাবস্ক্ৰাইব কৰিছোঁ মোৰ চেনেলটো যাতে নেক্সট টাইম মই যদি ভিডিঅ' আপলোড কৰোঁ তোমাৰ এইটো ন'টিফিকেশ্যন আছে পাৰোঁ Come on, come on, come on.